অতীত হব ফলাফলৰ উৎসুকতা, গোপনীয় হব মেট্ৰিক হায়াৰ ছেকেণ্ডাৰীৰ ফলাফল, ৰাজহুৱাকৈ প্ৰকাশ নাপাব পাছ অথবা ফেইল, আত্মহনন ৰোধৰ বাবে চৰকাৰৰ পদক্ষেপ। এই কথা শুনি হয়তো আপুনি আচৰিত হৈছে, পিছে এয়াই হবলৈ গৈ আছে মেট্ৰিক অথবা হায়াৰ ছেকেণ্ডাৰীৰ ফলাফলৰ ক্ষেত্ৰত। সত্য ঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল বেয়া হোৱাৰ বাবেই এইবাৰ বহু ছাত্ৰ ছাত্ৰীয়ে বাছি লৈছিল আত্মহননৰ পথ। শিক্ষাৰ্থীৰ আত্মহননক লৈ উদ্বিগ্ন ৰাজ্য চৰকাৰ, আত্মহনন ৰোধৰ বাবে চৰকাৰৰ অভিনৱ চিন্তা চৰ্চা, এতিয়াৰে পৰা সমজুৱাকৈ উপলব্ধ নহব ব্যক্তিগত ফলাফল, কেৱল পৰিসংখ্যাহে প্ৰকাশ পাব ফলাফলৰ, ৰাজ্যৰ ভিতৰত স্থান প্ৰাপকৰ তথ্য অৱশ্যেই সকলোৱে পাব, পাছ ফেইল জানিব পাৰিব কেৱল পৰীক্ষাত বহা প্ৰাৰ্থীয়েহে। কিমানে ফাৰ্ষ্ট ডিভিজন পালে, কিমানে ছেকেণ্ড ডিভিজন পালে, কিমানে থাৰ্ড ডিভিজন পালে, কিমানে ফেইল কৰিলে, সেই পৰিসংখ্যাখিনি প্ৰকাশ হ'ব। কিন্তু কোনে কোনে কিমান পালে, কোনে কোনে ফেইল কৰিলে, এই ব্যক্তিগত ডাটাবিলাক ৰাজহুৱাকৈ আৰু প্ৰকাশ কৰা, যাতে আমি এইটো এটা ব্যক্তিগত প্ৰতিযোগিতাৰ জয় পালে, সফলতা বিফলতালৈ নি পেলে কাৰোবাক একেবাৰে মানে আত্মহননৰ পথ বাছি লোৱা এই পৰ্যায়লৈকে যাব নালাগে। ইয়াক আমি বাধা দিব খুজিছোঁ আৰু বাধা দিয়াৰ কাৰণে আমি ব্যক্তিগত ফলাফল ব্যক্তিৰ মাজতে আমি শুকুৰবাৰে শিক্ষামন্ত্ৰীয়ে শিক্ষা সংসদৰ 12টা ই ছাৰ্ভিচ পৰ্টেলো মুকলি কৰে। এই পৰ্টেলৰ জৰিয়তে ছাত্ৰ ছাত্ৰীয়ে পূৰণ কৰিব পাৰিব সকলো প্ৰ পত্ৰ। সকলোৱে নিজৰ নিজৰ স্থানৰ পৰাই আবেদন কৰিব আৰু তেওঁলোকে তেওঁলোকৰ ঘৰৰ ডোৰ ষ্টেপত এই সেৱাসমূহ লাভ কৰিব। ইয়াৰ কাৰণে তেওঁলোকে এটা ফিজ, সেইটো অনলাইন ই পে'মেণ্টেৰে তেওঁলোকে ফিজ এটা দিব আৰু সেৱাখিনি লাভ কৰিব। আৰু এই 12টা ই সেৱা আৰম্ভ কৰাৰ কাৰণে মই অসম মাধ্যমিক শিক্ষা কি কয় হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল মোৰ ফালৰ পৰা মই তেওঁলোকক অভিনন্দনো জনাইছোঁ আৰু মই ধন্যবাদো জ্ঞাপন কৰিছোঁ। আনহাতে শিক্ষাবৃত্তিৰ বাহিৰে আন কৰ্মত জড়িত হ'ব নোৱাৰিব শিক্ষক, শিক্ষক জড়িত হ'ব নোৱাৰিব কোনো বীমা কামত, শিক্ষক জড়িত হ'ব নোৱাৰিব ঠিকা ঠুকলি অথবা ৰাজনীতিত। এনে শিক্ষকৰ বিৰুদ্ধে তথ্য সংগ্ৰহত নামি পৰিছে ৰাজ্য চৰকাৰ। উপযুক্ত তথ্য পালে এনে শিক্ষকৰ ওপৰত বিহিত ব্যৱস্থা ল'বলৈ প্ৰস্তুত হৈছে ৰাজ্য চৰকাৰ। ইফালে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে কৰা পৰীক্ষা ফলাফল সম্পৰ্কীয় ঘোষণাই এফালে ইতিবাচক বাৰ্তা বহন কৰিছে যদিও মেধাৱী ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত এই পদক্ষেপ কিমান ফলপ্ৰসূ হ'ব সি সন্দেহজনক। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।